Hi my loves, মই Gitanjali আৰু মোৰ YouTube channel Ayushman Bhawa আপোনালোকক স্বাগতম জনাইছো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো shirshasanaৰ এটা ভেৰিয়েশন। হেডষ্টেণ্ডৰ ভিডিও মই আগতে বনাইছো এটা, কিন্তু আপোনালোকে হেডষ্টেণ্ডটো আৰু বেলেগ ধৰণেও কৰিব পাৰে। হেয়া মই আজি আপোনালোকৰ লগত আলোচনা কৰিম আৰু মই দেখুৱাম কেনেকৈ আপোনালোকে যদি হাতৰ তলুৱাত মূৰটোত হৈ আপোনালোকে যাব নোৱাৰে ওপৰত, মানে শীৰ্ষাসনটো কৰিব নোৱাৰে, তেতিয়াহ'লে আপোনালোকে হাতৰ তলুৱাৰ হেল্প লৈ শীৰ্ষাসনটো কৰিব পাৰিব। হেয়া মই আপোনালোকক দেখুৱাম। শীৰ্ষাসনৰ বেনিফিটছবোৰ সেম থাকিব। শীৰ্ষাসন কৰিলে আপোনালোকে বহুত ধৰণে লাভৱান হ'ব। আপোনালোকৰ যদি এনজাইটি আছে, ডিপ্ৰেশ্যন আছে, হেয়া নাইকিয়া হৈ যাব। যিসকলৰ চুলি সৰাৰ প্ৰব্লেম আছে, চুলি বহুত বেছিকৈ সৰে, তেখেতসকলৰ চুলি সৰাৰ প্ৰব্লেম নাইকিয়া হ'ব। আপোনালোকৰ কনচেন্ট্ৰেশ্যন বাঢ়িব। যদি চকুৰ প্ৰব্লেম আছে, বহুতৰে কি হয় চশমা পিন্ধিবলগীয়া হয় আৰু বহুত সৰুৰ পৰাই চকুৰ প্ৰব্লেম ষ্টাৰ্ট হয়। সেইসকলে যদি শীৰ্ষাসনা কৰিব পাৰে ডেইলি, তেতিয়াহ'লে এই চকুৰ প্ৰব্লেম নাইকিয়া হ'ব। যিসকলৰ এস্থমা আছে আৰু কিবা বেছি প্ৰব্লেম আছে আমাৰ লাংছৰ, সেইবোৰ নাইকিয়া হ'ব। আজি মই আপোনালোকক ইয়াৰ ভেৰিয়েশ্যনটো দেখাম। যদি আপোনালোকে হাতৰ তলুৱা এনেকৈ মানে ইণ্টাৰলক কৰি যদি মূৰটোত হৈ ওপৰত যাব দিগদাৰ পায়, কাৰণ বিগিনাৰ হৈ প্ৰেক্টিছ কৰি আছে, তেতিয়াহ'লে আপোনালোকে আৰু কেনেধৰণে শীৰ্ষাসনটো কৰিব পাৰে সেয়া মই আজি দেখুৱাম। এইটো বহুতেই ইজি হ'ব, মানে সেইটো আগৰটোতকৈ বেছি ইজি হ'ব। এইটোত আপোনালোকে হাতৰ তলুৱাৰ ভৰ লৈ ওপৰত যাব লাগিব, মানে হেণ্ড ষ্টেণ্ড কৰিব লাগিব। তেন্তে আহক মই আপোনালোকক দেখুৱাওঁ কেনেকৈ কৰিব লাগিব। এই শীৰ্ষাসনৰ ভেৰিয়েশ্যনটোৰ কাৰণে আপোনালোকে এনেকৈ মেটত আহি ল'ব, আঁঠুৰ ওপৰত বহি ল'ব। আৰু আগতে আমি কি কৰিছিলোঁ, ইণ্টাৰলক কৰি পেলাই এনেকৈ হাতখন আগত থৈছিলোঁ আৰু মূৰৰ ওপৰ ভাগ আমি হাতৰ তলত থৈছিলোঁ। কিন্তু এতিয়া আপোনালোকে তেনেকৈ কৰিব নালাগে। ইণ্টাৰলক আমি নকৰোঁ, আমি হাতৰ তলুৱাৰ ছাপোৰ্ট ল'ম। চ' কেনেকৈ কৰিব লাগিব, আমি হাতৰ তলুৱা দুখন এনেকৈ থলোঁ আৰু এটা ট্ৰাংগুলাৰ শ্বেপ হ'ব, মানে ট্ৰাংগল এটা বনিব, ত্ৰিভুজ। মানে হাত ইয়াতে আপোনালোকৰ মূৰটো থাকিব। তাৰপিছত আপোনালোকে হাতত ভৰ দি বেছি প্ৰেছাৰ হাতত থাকিব, দেন মূৰৰ ওপৰত মানে আপোনালোকে থিয় হ'ব লাগিব। যিটো শীৰ্ষাসন হয়, এইটোত আপোনালোকৰ হাতৰ তলুৱাত প্ৰেছাৰ থাকিব। এনেকৈ দিলোঁ, দি এতিয়া আমি মূৰটো মাটিত থলোঁ। হাতত যিটো তলুৱা হয় সেয়া বহুত ধুনীয়াকৈ মেটৰ ওপৰত থাকিব আৰু গ্ৰিপ থাকিব এটা। আৰু আগৰ নিচিনাকৈ এনেকৈ আপোনালোকে খোজকাঢ়ি আহিব। যেতিয়া এটা চিধা লাইন বনিব, লাহেকৈ আপোনালোকে ভৰি দুখন এনেকৈ উঠাই দিয়ক, হাতৰ তলুৱাত প্ৰেছাৰ দি পেলাই এনেকৈ উঠি যাব আৰু আচনাটো ফিল কৰক। বহুতেই বেছি বেনিফিচিয়েল হয়। তাৰপিছত লাহে লাহে প'জটো ৰিলিজ কৰক আৰু চাইল্ড প'জত আপোনালোকে ৰিলেক্স কৰিব লাগিব। যিটো আগৰ শীৰ্ষাসনা আছিলে, সেইটোত ইণ্টাৰলক কৰি আমি মূৰটো থওঁ, কিন্তু ইয়াত আমি হাতৰ প্ৰেছাৰ দিওঁ। হাতৰ তলুৱাৰ প্ৰেছাৰত অকণমান ইজি হৈ যায়, কাৰণ আমাৰ কি হয়, হাতৰ বেলেঞ্চটো থাকে আৰু মূৰৰ বেলেঞ্চটো থাকে, দুটা বস্তু মানে অকণমান জাষ্ট প্ৰেছাৰটো ডিভাইড হৈ গ'ল। মানে হাতৰ পৰা আপোনালোকে সেই পাব, ছাপোৰ্ট পাব আৰু মূৰৰ ওপৰতো ছাপোৰ্ট থাকিব। চ' এইটো আপোনালোকে ঘৰত ট্ৰাই কৰক। নিশ্চয় আপোনালোকে প্ৰেক্টিছ কৰি থাকিলে আৰামছে কৰিব পাৰিব। যদি মোৰ ভিডিঅ'টো ভাল লাগিছে, তেতিয়াহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো ক্লিক কৰিব। তেন্তে আজিলৈ আহিছোঁ। আপোনালোকলৈ সুস্বাস্থ্য, শান্তি আৰু সমৃদ্ধি মোৰ ফালৰ পৰা। ডেইলি যোগাসনা কৰক। ষ্টে হেপী, ষ্টে হেল্ডি। লাভ ইউ অল।